নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ দেওবাৰে মনস্তাত্ত্বিক পৰীক্ষা কৰা হ'ব চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ মূল অভিযুক্ত সঞ্জয় ৰয় ইতিমধ্যে দিল্লীৰ পৰা কলকাতালৈ আহি উপস্থিত হোৱা এটা ফৰেনসিকৰ দলে সঞ্জয় ৰয়ৰ মনস্তাত্ত্বিক পৰীক্ষা কৰিবলৈ সাজু হৈছে আনহাতে তীব্র প্রতিবাদৰ মাজতে সাত দিনলৈ আর জি কৰ চিকিৎসা মহাবিদ্যালয়খনৰ আশে পাশে নিষিদ্ধ কৰা হৈছে সমাবেশ তথা প্রতিবাদ 2023ৰ অধীনৰ 163 ধাৰা অনুসৰি চিকিৎসা মহাবিদ্যালয়খনৰ সমীপত কোনো ধৰণৰ সমাবেশ ধৰ্ণা ৰেলীৰ অনুমতি দিয়া নহ'ব বুলি প্ৰকাশ কৰিছে কলকাতা আৰক্ষীয়ে কলকাতা মহিলা চিকিৎসকৰ সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদ অব্যাহত থকাৰ মাজতে কলকাতা চৰকাৰৰ বিশেষ ঘোষণা ইতিয়াৰে পৰা কলকাতাত নিশা কৰ্তব্যৰত মহিলা যুৱতীসকলক দিয়া হ'ব সুৰক্ষা পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ মুখ্য উপদেষ্টা আলাপন বন্দ্যোপাধ্যায় জনাইছে বিষয়ে কলকাতাৰ জঘন্য আৰু বৰবৰ ধৰ্ষণ কাণ্ডত কপি উঠিছে দেশ ভাৰতীয় চিকিৎসক সন্থাৰ আহ্বানত শনিবাৰে প্ৰতিবাদলৈ ওলাহিল চিকিৎসক সমাজ চিকিৎসকৰ প্ৰতিবাদত স্তব্ধপ্ৰায় হৈ পৰিল দেশৰ চিকিৎসা খণ্ড নিশা কলকাতাৰ ৰাজপথত উত্তাল প্ৰতিবাদ কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ নিৰ্ভয়াৰ মাতৃৰ প্ৰতিক্ৰিয়া প্ৰকাশে ধৰ্ষণ কাণ্ডত জড়িত অভিযুক্ত কঠোৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ দাবী নিৰ্ভয়া মাতৃৰ কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত লেহেমীয়া গতিত চলাৰ অভিযোগ উত্থাপন কৰিছে নিৰ্ভয়া মাতৃয়ে চিকিৎসকগৰাকীক ধৰ্ষণ আৰু হত্যাকাণ্ড সংঘটিত কৰাৰ আঁৰত কিমানজন লোক জড়িত হৈ আছে এই পৰ্যন্ত আৰক্ষী আৰু চি বি আইৰ দলে কিয় উলিয়াব পৰা নাই বুলিও প্ৰশ্ন তুলিছে নিৰ্ভয়াৰ মাতৃয়ে ৰাজস্থানৰ জয়পুৰতো চিকিৎসকসকলে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ কলকাতা ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত শাস্তিৰ প্ৰদান আৰু চিকিৎসকৰ সুৰক্ষা প্ৰদানৰ দাবীত সাব্যস্ত হ'ল প্ৰতিবাদ উত্তৰ প্ৰদেশতো চিকিৎসকৰ উত্তাল প্ৰতিবাদ কাৰ্যসূচী কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ সঠিক তদন্ত কৰা আৰু এই ঘটনাত জড়িত অভিযুক্ত কঠোৰ শাস্তি প্ৰদানৰ দাবীতে প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ফাৰ্মাচিষ্টৰ হাতে হাতে মম লৈ প্ৰতিবাদী কাৰ্যসূচী আৰপু আপচা আৰু ফাৰ্মাচিষ্ট ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদ কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত দোষীক শীঘ্ৰে শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰী কলকাতাৰ নাৰকীয় কাণ্ডৰ বিৰুদ্ধে বৰপেটা ৰোডত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদ শনিবাৰে সন্ধিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বৰপেটা ৰোড শাখাই চহৰখনৰ মাজেৰে হাতে হাতে প্লেক কাৰ্ড লৈ উলিয়ালে প্ৰতিবাদী সমদল কলকাতাৰ যুৱতী চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে গুৱাহাটী বিশ্ববিদ্যালয়তো প্ৰতিবাদ ধৰ্ষণকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালবৰ্গই বহিল প্ৰতিবাদী কাৰ্যসূচী কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে গহপুৰৰ তেলেনি গাঁৱটো ৰাইজৰ মৌন প্ৰতিবাদ ঘটনাত জড়িত অভিযুক্ত হত্যাকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীৰ লগতে শনিবাৰে নিশা হাতে হাতে মমবাতি লৈ ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ জামুগুৰিহাটৰ টৌভঙাত নবীল তৰাজান গাঁৱটো উত্তাল প্ৰতিবাদী কাৰ্যসূচী জামুগুৰিহাটৰ টৌভঙা নয়নজ্যোতি যুৱ সংঘৰ উদ্যোগত উলিওৱা হয় প্ৰতিবাদী সমদল হাতে হাতে মমবাতি লৈ সহস্ৰাধিক লোকে কৰিলে অংশগ্ৰহণ হাতশিঙিমাৰী জিলা চিকিৎসালয়তো মৌন প্ৰতিবাদ কলকাতা কাণ্ডক তীব্ৰ গৰিহণা দিছে প্ৰতিবাদকাৰীসকলে কলা বেজ পিন্ধি প্ৰতিবাদী সমদলত চিকিৎসা কৰ্মীসকল লগতে মম জ্বলাই শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল বৰ্বৰতাৰ বলি হোৱা চিকিৎসকগৰাকী কোকৰাঝাৰৰ চন্দ্ৰপাৰাৰ বিজুলীবাৰীস্থিত বিবি ইঞ্জিনিয়াৰিং কলেজতো মমবাতি জ্বলাই শিক্ষাৰ্থীৰ প্ৰতিবাদী কাৰ্যসূচী কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত জড়িত অভিযুক্ত কঠোৰ শাস্তি প্ৰদানৰ দাবীত এক বাতৰ নাটৰ জৰিয়তে সাব্যস্ত হ'ল প্ৰতিবাদ অভয়পুৰীত সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীয়ে এগৰাকী অধিবক্তাৰ ওপৰত চলালে মানসিক আৰু শাৰীৰিক নিৰ্যাতন অভিযোগ গুৰুতৰ সহকাৰী আয়ুক্তগৰাকীয়ে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি মাজিদুল আলম নামৰ অধিবক্তাগৰাকী মহকুমাধিপতিৰ কাৰ্যালয়ৰ কোঠাত আবদ্ধ কৰি ৰাখি কাণত ধৰি উঠা বহা কৰোৱাৰ উঠিছে অভিযোগ ফাৰ্মাচীৰ অনুজ্ঞাপত্ৰৰ বাবে নিজৰ ভায়েকক লৈ সহকাৰী আয়ুক্তৰ ওচৰলৈ গৈছিল মাজিদুল আলম নামৰ অধিবক্তাজন তিনি ঘণ্টা ধৰি আয়ুক্তগৰাকীয়ে অধিবক্তাগৰাকীক আবদ্ধ কৰি ৰখাৰ পিছত উকিল সন্থাই উদ্ধাৰ কৰিলে অধিবক্তাগৰাকীক সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে যোৰহাটৰ মেলেং তিনিকুণীয়াত নৃশংস হত্যাকাণ্ড স্বামী উদয় কৰ্মকাৰে মৰিয়া মৰিয়া হত্যা কৰিলে পত্নী দীপালী কৰ্মকাৰক হত্যাকাৰী উদয় কৰ্মকাৰক আটক কৰিছে লাহাদৈগড় আৰক্ষীয়ে মণিপুৰৰ ফ্ৰিঞ্জ জিলাৰ এক দুৰ্গম অঞ্চলত নিৰাপত্তা বাহিনীৰে চলোৱা অভিযানত বহু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে অভিযানত এটা 9mm পিষ্টল এটা হস্তনিৰ্মিত পিষ্টল দুটা 9mm মেগজিন আৰু হেণ্ড গ্ৰেনেডকে ধৰি বহু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰিছে অৱশ্যে ঘটনাত কোনো লোকক আটক কৰা নাই অভিযানকাৰী দলটোৱে শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ 24 ঘণ্টা বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ লগত বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ শনিবাৰে দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ এফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে স্মাৰ্ট মিটাৰৰ লুণ্ঠন ৰাজ আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণবজাৰস্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আছুৱে বাহিৰ কৰিলে বিক্ষোভ কাৰ্যসূচী
Punapurar, Seni Murat, Unana Fopula Soro Bulai Porisa, Sadinota, Hotur Basar Pisoto, Seni Murbahi, Rise and Laugh Nokorile, Eta Poki Pot, Seni Murapura, Jugdal Hongjuki, Vitasta Potere, Jatator Naman, Norok Jantra Pukurisa Rise. Guahatigatori Rajor Hino Pranto, Bijuli, Herekoni, Logot, Harakar Borokun, they were a Pua, Hajakurukunate, Plapito Hopper, Guahati Bahanaburi Kibata Honsol, Bath Pot, Jalamoko Hopperat Punar, Bipango Puril, Potosari, Totabahan Salokol. Horosia Hati Akromon, Prangol, Mountor, Gulakator, Halmorat, Hotil, Hukabaho Kotonam, Rita Mountain, Hose, Sofikali, Dergan Pra Gulakator, Bombipako, Kajalo, Juar Homote, Okoton. Utrokorim Gonjot, Pot, Nirmano, Biapok, Duriti, Obiju Riser, Obiju, Pisote Korim Gonj, Loki Bazar, Gorkapani Potu, Postit Hui, Nirmano, Tua, Bihongoti, Nija Purikan, Kakorila, Homostitur, Bidhayo, Komolaka de Purkashtai. Baroguti toka biyohapekhe nirman hua Korimganj Lakhi Bazar pottur bikhanguti dekhi kubhito hoy porise bidhayok pisot nimnomanor samagrire nirman kora pottur bibhagiyo urdhoton kortripekho gobogoto korar logote nirman stoli bibhagiyo karmi bidhayok gorakie niyojito thokar nirdekhona diye debar upor arambho hoise bhadoma ar pobitro bhadoma hopolekhe sampurno eta ma juri namkor homuhot choliba nam prohongo pobitro bhadoma hot lakh lakh bhokon boishnobok adri bole haju namkor kortripekho আরম্ভ হল ভাদমা রাজ্যৰ হত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক আঠকিলিয়া বৰ নামঘৰত আৰম্ভ হৈছে মাহজুৰা সারিপ্ৰহংগিয়া নাম পবিত্ৰ ভাদমাহত লাখ লাখ ভক্ত বৈষ্ণৱক আদৰি বলে হাজু হৈছে নামঘৰ কৰ্তৃপক্ষ আৰম্ভ হল ভাদমা ৰাজ্যৰ হত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক ঢেকিয়া কোৱা বৰ নামঘৰত আৰম্ভ মাহজুৰা সারিপ্ৰহংগিয়া নাম পবিত্ৰ ভাদমাহত লাখ লাখ ভক্ত বৈষ্ণৱক আদৰি বলে হাজু কৰ্তৃপক্ষ Drabatot, railway, Malgudam, Stromic Hongkor, Hongbad Mel, railway, Stromic or Homosa Homo, Higre Homadhan or Dabi Party, railway, Malgudam, Stromic Hongkor, Hongkor, Uttor Pubar, Mandoli Committee, Hunapura, Dijon Kora, Hongbad Melot, Dabihin Utapon Kore. Buakota, Prohikonere, Savalomita, Utkosko, Utkiston, Dorkan, Damit Dangu, who is set, Amulpura, Kalakusikar, Akanko, Jugoti Mohila, Hadaran, Kapurbua, Halor, Poriporte, Unoto Manor, Zekart Halor, Boyon Hill, Pore, Apon, a poor hill, who is a Gafon or Jugoti, Mohila Hakot. Borohokolo, Pomprakoto, Luka by Do, Serza, Nirmankuri, Sorsa, Baksar, Member Boro, Member Borwe, Ebit by Dojontro, Boro, Mazotoka Sahida, Protil Koraki, Nijakarde, Nirmankuri, Prosar, Proharor, Kamot, Nijito Huse. Mollo, Juzaru, Vinesh Fogato, Haryana, Nis, John Mahumi, Gao, Balali, Usmadroni, Jun Mahul, Ujon Briti Babe, Paris Olympic, Ojuka, Vibesito Huse, Podogor, Probonsito Huse, Mollo Juzaru Koraki. Russia Prosan of Humi Comport, Jukarani, Tarpisot, Agniagri, Udgiran Kotise, Defan or Pubu Popular, Kamsatka, Tonuputa Prosan, the Jukarani Richter, Scale of Humi Comport, Matrasil Hat Dohomik, Window, Yarbisote, Udgiran Kote Brihot, Sivelus, Agniagri to Agniagri to Motor Pristopra, 8 kilometer of Polutisil, Agniagri to Asai. Bangladesh Prakton Prothamantri Sheikh Hasina Birudhe Hotya Gochor Ruju Hoise Honibari Dekhot Kota Hongskaror Protibador Homoyot Egoraki College Chatrir Mrityu Aro Prakton Prothamantri Sheikh Hasina Joyito Thokar Obhijogote Gochor Ruju Korise Prakton Shiksha Mantri Mohibul Hasan Chaudhury Nofele Udyogtur Karyaloyot Probesh Kori Obhijankari Doltue Kormochari Sokolor Mobile Phone Jobdo Korise Obhijan Cholaise Bibhagtu Udyogpoti Goraki Ultra Udyogtur Logote Onno Sthanor Byabohar Protisthanoto Obhijan Cholale Notipotro Jobdo Korise Hemaji Monimala Gogoye Tholuabhabe Utpadito Hamogri Arambho Korise Janmani Food Products Tamoreti Khudro Asar Udyog Pray 32 Bit Asarot Upolobdho Janmani Food Products Nijor Logote An Keibagoraki Mohilar Uparjonor Poth Mukoli Korise Monimala Gogoye Guwahati Bokistor 28 number rastro khapotra bora gaot ganja party alto bahon ekhon jopto kora hoise bahon konor pra kebala tokar ganja dhorise obichanor ganja hoite greptar duta harburakari dhito rafiqul islam dipika doibari gopuror 900 basor pora jopto 6 khon koi nokol nao nokol kunor nao hawajan aru khisoki hanmukot chola obichanor 900 bas konor pra jopto kora hoise nokol kunor nao kekhon obichanor greptar saita nokol kun harburakari ko লক্ষীমপুৰৰ বঙালমৰাৰ পৰা নকল ফোনখিনি কঢ়িয়াই আনিছিল ৰিটয়ে হৰবৰাকাৰী কেইটা গুৱাহাটীলৈ হৰবৰাহৰ চেষ্টা কৰিছিল নকল ফোনখিনি তৃত সারি হৰবৰাকাৰী খাবাজান আৰু কিৰজাৰ আছে অব্যাহত কাচৰঙাৰ গেলেকীৰ 715 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাক আৰু এখন যাত্ৰীবাহী বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনা থিতাতে নিহত এজন লোক আৰু গুৰুতৰভাৱে আহত তিনিজন নগাঁৰ পৰা যোৰহাটীলৈ গৈ থকা যাত্ৰীবাহী বাহনখনৰ মুখামুখি সংঘৰ্ষ ট্ৰাকখনৰ দুৰ্ঘটনা থিতাতে নিহত ট্ৰাকখনৰ চালক আহত আন তিনিজনক সংকটজনক অৱস্থাত বুকাহাটৰ হস্পিটেলত ভৰ্তি উজনি অসমত পুনৰ বানৰ তাণ্ডৱ হঠাৎ শিবহাগৰ সৰাইদেউত প্লাবিত হৈছে কেবাখনো গাঁও নাগালেণ্ডৰ পাহাৰীয়া অঞ্চলত পৰা ধাৰাকাৰ বৰষুণৰ ফলতে শিবহাগৰ সৰাইদেউৰ সীমান্তৱৰ্তী অঞ্চলত বান হৈছে জলমগ্ন ঘৰদুৱাৰী মঠৰী ৰাজপথত আশ্ৰয় লৈছে বানাক্ৰান্ত শিবহাগৰ জলমগ্ন অঞ্চলত বন্ধ বিদ্যালয় স্বাস্থ্য কেন্দ্ৰ
কলকাতা চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ আজি দেশজুৰি চিকিৎসকৰ প্ৰতিবাদ পুৱা 6 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত বন্ধ বহি চিকিৎসা সেৱা অৱশ্যে সকলো অপৰিহাৰ্য আৰু জৰুৰীকালীন সেৱা ব্যাহত নহয় বুলি চিকিৎসালয়সমূহৰ জনোৱা হ'ল ধৰ্মঘটৰ সময়ছোৱাত দেশৰ সকলো চিকিৎসালয়তে বহি চিকিৎসা সেৱা লাভ কৰিব নকৰিব ৰোগীসকলে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড লৈ গুৱাহাটীৰ জালুকবাৰী স্থিত আয়ুৰ্বেদিক কলেজতো চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীতে 3 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ প্ৰতিবাদ 5 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত বন্ধ থাকিব বহি চিকিৎসা সেৱা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়ত চিকিৎসকৰ প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত খোলা আছে অপিডি সেৱা জ্যেষ্ঠ চিকিৎসকসকলে আগবঢ়াইছে সেৱা মঙলদৈ আৰু বৰপেটাতো খোলা আছে অপিডি সেৱা সময়খিনিতে এটা বিৰতিৰ মাইথন ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল এইটো মাইথন ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল লাভটোবাদী মূলধনো হেৰুৱাই বেচি দিয়া ছাগলীটোলৈ মনত পেলাই কপালকে ধিয়াইছে গোপাল দেৱে ছাগলীটো 2000 টকা বিক্ৰী কৰিছিলোঁ তাৰে 600 টকা ইতাপ নামৰ ৰেষ্টত ঢালিছিলোঁ এতিয়া ইতাপ নাম গ'ল ছাগলীও মোৰ এনেই গ'ল পালে নাই কিবা পালে নাই 600 টকা দি 600 টকাটো উঠাব নোৱাৰি পাৰিলে নোৱাৰিলে নোৱাৰিলো ট্ৰেডিঙে নোহোৱা হ'ল আপোনাৰ ট্ৰেডিং পইচা উদ্ধ নোহোৱা হ'ল অনফলে 300 কোটি টকা লুটিনিয়া ৱাই বি ৱাইৰ অন্যতম পৃষ্ঠপোষক অনিৰাম বসুমতাৰীক এতিয়াও কৰায়ত্ত কৰিব পৰা নাই গহপুৰ আৰক্ষীয়ে পানীগুণ্ডা অনিৰামৰ সৈতে মিলি ৱাই বি ৱাইৰ প্ৰতি ৰাইজক আকৰ্ষিত কৰিবলৈ একাংশক মোবাইল বাইক আৰু গাড়ী পৰ্যন্ত বিলোৱা ছালফা বাবা দিহিঙীয়াক কৰায়ত্ত কৰাৰো নাম লোৱা নাই আৰক্ষীয়ে মাত্ৰ ছমাহত উত্তৰ অসমৰ পৰা 300 কোটি টকা লুটি নিয়া অনিৰাম বসুমতাৰী বাবা দিহিঙীয়া মিথিংগা নাৰ্জাৰীৰ দৰে লোকক কৰায়ত্ত কৰি বিহিত ব্যৱস্থা লোৱাৰ দাবী ভুক্তভোগীৰ দেখিছোঁ যে ইয়াত বিশেষকৈ 2-3 জন মানুহ এই গোটেই লুণ্ঠন প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ আছে তো এজন হৈছে অনিৰাম বসুমতাৰী আমি জানিব পৰা মতে আৰু এজন হৈছে প্ৰদীপ দিহিঙীয়া ওৰফে বাবা দিহিঙীয়া ঘাইগাঁৱৰ গতিকে তেওঁ এই গোটেই বিষয়বস্তুৰ লগত জড়িত আছে গতিকে আমি চৰকাৰক এইটো দাবী জনাইছোঁ আমি দেখিছোঁ যে জি পি সিং ডাঙৰীয়া এটা কথা কৈছে যে এইটো এটা চি আই ডিৰ চাইবাৰ চেলত অৰ্পণ কৰিছে দায়িত্বটো আৰু আজি আমি জিঞ্জিয়া থানাৰ জৰিয়তে আমি বিশেষকৈ প্ৰদীপ দিহিঙীয়া ওৰফে বাবা দিহিঙীয়া আৰু অনিৰাম বসুমতাৰীৰ ওপৰত আমি এখন এজাহাৰ মই দিছোঁ পাছে প্ৰশ্ন হয় বিনিয়োগৰ নামত লুটপাট চলোৱা চক্ৰটোক কৰায়ত্ত কৰাত আগ্ৰহ আছেনে গহপুৰ কিংবা বিশ্বনাথ আৰক্ষীৰ বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট দলীয় ত্যাগৰ বাবে 2 প্ৰাক্তন সাংসদে লাভ কৰিব পাৰে পুৰস্কাৰ ৰাজ্যসভাৰ বাবে টিকট লাভ প্ৰায় নিশ্চিত হৈ পৰিছে 2 প্ৰাক্তন সাংসদৰ উজনি আৰু বৰাকৰ ভাৰসাম্য ৰক্ষাৰ লক্ষ্যৰে বিজেপিয়ে কৰিছে ৰাজ্যসভাৰ টিকটৰ অংক চূড়ান্ত তালিকাত চিলমোহৰ মাৰিবলৈ দিল্লীত ৰাজ্যিক সভাপতি অসমৰ খালী হৈ থকা ৰাজ্যসভাৰ 2খন আসন পূৰাবৰ বাবে অহা 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব নিৰ্বাচন দলটোৰ নিৰ্বাচন কমিটিৰ বৈঠকৰ পিছত টিকটৰ বাবে আবেদন কৰা 10 জনীয়া তালিকা প্ৰস্তুত কৰিলেও এই পৰ্যন্ত ঘোষণা হোৱা নাই প্ৰাৰ্থীৰ নাম আনহাতে প্ৰাৰ্থীৰ নাম গোপনে ৰাখিলেও খবৰ অনুসৰি উজনি অসম আৰু কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ পাটনাৰ এইমছৰ প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ তামিলনাডুৰ চিকিৎসকৰো প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীতে প্ৰতিবাদত বহিল চিকিৎসক সমাজ কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ ঘটনাৰ বিৰুদ্ধে দিল্লীত চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকৰ নিৰাপত্তা সুৰক্ষা নিশ্চিত কৰাৰ দাবীতে প্ৰতিবাদ ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকসকলে কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ জঘন্যকাণ্ডৰ বিৰুদ্ধে আহমেদাবাদত চিকিৎসকসকলে কৰিলে প্ৰতিবাদ অতি কঠোৰ শাস্তি দিয়াৰ দাবীতে প্ৰতিবাদকাৰী চিকিৎসকসকলে উত্তাল কৰিলে
কলকাতার আর্জিগড় হাসপাতালত নাছিল পর্যাপ্ত নিরাপত্তা ব্যবস্থা মহিলা চিকিৎসক নার্স সুরক্ষা তথা প্রয়োজনীয় সা সুবিধাখন চিকিৎসালয়ত নাছিল চিকিৎসালয়খন তাৎপর্যপূর্ণভাবে হাসপাতাল কর্তৃপক্ষই কনিষ্ঠ চিকিৎসকগৰাকীৰ ধর্ষণ তথা হত্যার সাক্ষ্য প্রমাণ নষ্ট করার চেষ্টা করার উঠিছে গুরুতর অভিযোগ পশ্চিমবঙ্গৰ ৰাজ্যিক আইন সেৱা কৰ্তৃপক্ষ অধিবক্তা হিচাপে নিযুক্তি দিয়া সোমা চৌধুৰীক সদস্য হিচাপে লৈ আয়োগে গঠন কৰি দিয়া দুজনীয়া তদন্ত কমিটিয়ে 12 আগষ্টৰ ঘটনাস্থলী পৰিদৰ্শন কৰি প্ৰাথমিক তদন্ত সম্পূৰ্ণ কৰে প্ৰতিবেদনত চিকিৎসালয়খনৰ আন্তঃগাঁথনি ৰাখোৱা নিৰাপত্তা ব্যৱস্থাৰ সুৰুঙকে ধৰি বহু গাফিলতি ধৰা পৰিছে ভাৰতীয় চিকিৎসক সন্থাৰ 24 ঘণ্টীয়া ধৰ্মঘট অনুসৰি শিলচৰ মেডিকেল কলেজতো চিকিৎসকে প্ৰতিবাদ কৰিলে শিলচৰ মেডিকেল কলেজতো বন্ধ অপিডি সেৱা চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত মাজুলীত কলা বেজ পৰিধান কৰি চিকিৎসকসকলৰ প্ৰতিবাদ কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ ন্যায় বিচাৰি মাজুলীৰ চিকিৎসালয়সমূহতো চিকিৎসাকৰ্মীসকলৰ প্ৰতিবাদী কাৰ্যসূচী কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে যোৰহাটতো প্ৰতিবাদী কাৰ্যসূচী যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক প্ৰজ্ঞান জ্যোতি ভাৰদ্বাজে কবিতাৰে প্ৰতিবাদ জনালে কলকাতাৰ জঘন্য নাৰকীয় কাণ্ডৰ গুৱাহাটী বিশ্ববিদ্যালয়ত চিকিৎসালয়ত উত্তেজনা ক্ষুব্ধ শিক্ষাৰ্থীয়ে ঘেৰাও কৰিলে চিকিৎসালয়খন ছাত্ৰ চিকিৎসাত গাফিলতিৰ অভিযোগ সৰ্পই দংশন কৰাৰ সন্দেহতে চিকিৎসালয়লৈ আনিছিল ছাত্ৰজনক বঙাইগাঁৱত উৎকোচ লৈ গ্ৰেপ্তাৰ দুই খণ্ড বিষয়া 16,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ খণ্ড উন্নয়ন বিষয়া খুৰ্জিদা খানম আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নিকি বাহমে সৃজনগ্ৰাম উন্নয়ন খণ্ড বিষয়াৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকে অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে দুই বিষয়াক ধৃত খণ্ড উন্নয়ন বিষয়া খুৰ্জিদা খানমৰ ঘৰ ডিব্ৰুগড়ত আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নিকি বাহমেদৰ ঘৰ হৈছে নলবাৰী উৎকোচ লৈ গ্ৰেপ্তাৰ হোৱাৰ পাছতে সহকাৰী খণ্ড উন্নয়ন বিষয়া নিকি বাহমেদৰ নলবাৰীৰ ঘৰত অভিযান নলবাৰীৰ আৰক্ষীয়ে দীৰ্ঘ সময় চলালে অভিযানত জব্দ বহু আপত্তিজনক নথি পত্ৰ দিছপুৰ কপাবলৈ সাজু ছয় জনগোষ্ঠীয় ঐক্যমঞ্চ 22 আগষ্টৰ প্ৰতিবাদেৰে হুংকাৰ ছয় জনগোষ্ঠীয় ঐক্যমঞ্চৰ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ সংগঠনটোৰ জনজাতিকৰণৰ কেৱল চৰকাৰৰ ইস্যু বুলি কটাক্ষ 26 পূৰ্বে জনজাতিকৰণৰ দাবী তুলিছে মাৰ্ঘেৰিটাৰ নতুন দলঙৰ অঘটন দলঙৰ পৰা বুঢ়ী দিহিং নৈ জঁপিয়ালে এজন যুৱকে যুৱকজন মাৰ্ঘেৰিটা দিহিং চাহ বাগিচাৰ অমন চনা যুৱকজনক উদ্ধাৰৰ বাবে আৰক্ষীৰ তৎপৰতা চামগুৰিৰ উপ নিৰ্বাচনত বিজেপিৰ ডিপ্লু ৰঞ্জন শৰ্মাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত এসপ্তাহত ডিপ্লু ৰঞ্জন শৰ্মাক দিল্লীলৈ তলব অমিত শ্বাহৰ সোমবাৰে ডিপ্লুক তলব কৰি মাতি নিছিল অমিত শ্বাহে ডিপ্লুৱে প্ৰাৰ্থিত্বৰ লগতে চিএমৰ ৰাজনৈতিক সচিবৰ দায়িত্ব পোৱাৰো সম্ভাৱনা আছে পেৰিছ অলিম্পিকৰ শ্বুটিঙত দুটাকৈ ব্ৰঞ্জ পদক বিজয় মানু ভাকাৰক কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিশেষ সম্বৰ্ধনা জনালে মানু ভাকাৰক ভাৰতীয় বন্দৰ সংস্থাৰ তৰফৰ পৰা ফুলাম গামোচা জাহাজৰ আৰ্হি আৰু 10 লাখ টকাৰ চেকেৰে সম্বৰ্ধনা জনোৱা হয় বোমা সংস্থাপনৰ তথ্য দিওঁতালে পুৰস্কাৰ ঘোষণা সমাৰোহী বোমা সংস্থাপনৰ তথ্য দিওঁতাই লাভ কৰিব নগদ 5 লাখ টকাৰ পুৰস্কাৰ গুৱাহাটীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত বোমা উদ্ধাৰৰ ঘটনাৰ তদন্তৰ বাবে এছ আই টি গঠন কৰিলে আৰক্ষীয়ে মিছামাৰীৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকৰ জীৱন সংগ্ৰাম 34 বছৰ শিক্ষকতা কৰাৰ পিছতো বিদ্যালয় প্ৰাদেশিকীকৰণ নোহোৱা পুৰণি পেঞ্চন আঁচনিৰ আওতাত নপৰিল তথা তয়া শিকতেল যাৰ বাবে এতিয়া তীব্ৰ আৰ্থিক দৈন্যতাৰ মাজতে দিন পাৰ কৰিবলগীয়া হৈছে অৱসৰপ্ৰাপ্ত শিক্ষকগৰাকীয়ে মৰিগাঁও পুখুৰীত পৰি 14 বছৰীয়া এজন কিশোৰৰ মৃত্যু মৰিগাঁৱৰ অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ সমীপতে পুখুৰীত পৰি কিশোৰজনৰ মৃত্যু শিশুটিক ততাতৈয়াকৈ পুখুৰীৰ পৰা উদ্ধাৰ কৰা হৈছিল যদিও হাস্পতালত চিকিৎসকে মৃত ঘোষণা কৰে ৰঙাপাৰত পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকে খুন্দিয়ালে পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন লোক আহত দুজন ৰাজা আনচাৰী আৰু গণেশ দাস আহত দুয়োটা সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠিছে শিৱসাগৰ আমগুৰিৰ এগৰাকী পঞ্চম শ্ৰেণীৰ ছাত্ৰী চাহিনে 14 বছৰ অনুৰ্ধ উচ্চ আৰক্ষীক বক্সিঙৰ কেইবাখনো ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতা পদক লাভ কৰি সন্মান উতলি আনিছে তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকৰ আন্দোলন ঘোষণাৰ পিছতে প্ৰায় শূন্য হৈ পৰিল অপিডি জৰুৰীকালীন সেৱা জড়িত চিকিৎসকে আগবঢ়াই আছে সেৱা ওদালগুৰিত ৰাজ্যৰ শিক্ষাখণ্ডৰ পয়া লগা ছবি কলাগাঁও টাউন প্ৰাথমিক বিদ্যালয়ৰ দুৰৱস্থা বানৰ বাবে বছৰৰ 4টা মাহ বন্ধ ৰাখিবলগীয়া হয় বিদ্যালয়খন শ্ৰেণীকোঠা মধ্যাহ্ন ভোজনৰ ৰান্ধনিঘৰ সকলো পানীত ডুব যায় কুম্ভকৰ্ণ নিদ্ৰা কিন্তু ব্যাকুল শিক্ষা বিভাগ শহীদ কমলামেৰি মহকুমা অসামৰিক চিকিৎসালয়ৰ দুৰৱস্থাই উদঙাই দিছে ৰাজ্যৰ ব্যাগম স্বাস্থ্যখণ্ডৰ ফুপুলা স্বৰূপ চৰকাৰী চিকিৎসালয়খনত নচলে জেনেৰেটৰ শুকুৰবাৰে নিশা 30 মিনিটৰ বাবে অন্ধকাৰাচন্ন হৈ পৰিছিল চিকিৎসালয়খন ৰোগীৰ অভিভাৱকৰ মাজত লাগিছিল হাহাকাৰ ৱাই বি ৱাইৰ লুণ্ঠনৰ মাজতে ই ট্ৰেপ নামৰ এটা ভুৱা ট্ৰেডিং এপে ঠগিলে বহুজন গহপুৰ আখৈফুটাৰ বহুলোকৰ ধন লৈ গ'ল ই ট্ৰেপ নামৰ এটা ভুৱা ট্ৰেডিং এপত ধন খটুৱাই সৰ্বোচ্চ হেৰুৱাবলগীয়া হ'ল ধন হেৰুৱাই মূৰে কপালে হাত দিছে এতিয়া বহুজনে
গুৱাহাটীত বোমা উদ্ধাৰৰ ঘটনাৰ তদন্তৰ বাবে এছ আই টি গঠন অসম আৰক্ষীৰ যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা হৈছে এছ আই টি গুৱাহাটীত চাৰিটা বোমা উদ্ধাৰ হোৱাৰ ঘটনাৰ তদন্ত কৰিব এছ আই টিয়ে আলফা স্বাধীনৰ বোমা সংস্থাপন প্ৰসংগত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰীক সমালোচনা কৰিছে এ পি চি চিৰ সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰ গৃহ বিভাগক ব্যৰ্থ আখ্যা দিছে ভূপেন বৰাই গৃহ বিভাগৰ কোনো ক্ষমতা নাই বুলি কটাক্ষ কৰিছে বৰাই লগতে বিজেপিৰ চৰকাৰৰ আৰু বেছিদিন নাই বুলিও ক'লে বৰাই মৰিয়নীৰ নাগিনীজানত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে কুলাংগাৰ পুত্ৰৰ প্ৰাণ কাঢ়ি ল'লে মাতৃৰ বাহেৰে মৰিয়াই হত্যা কৰিছে দেৱিকা কৰ্মকাৰক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ এইপিনে আৰক্ষীৰ জালত পৰিছে ঘাতক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ পূৰ্বে পত্নী হত্যাৰ অভিযোগত অভিযুক্ত লক্ষীৰাম গুৱাহাটী বিশ্ববিদ্যালয়ত কলকাতা চিকিৎসক কাণ্ডৰ বিৰুদ্ধে খুব প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে ডঃ বালিকান্ত কাকতি 3 নৱেম্বৰ দুমহলীয়া ছাত্ৰবাসৰ উদ্যোগত প্ৰতিবাদী সমদল বাহিৰ কৰা হয় ইপিনে এই প্ৰতিবাদত সহযোগ কৰা পুষ্পলতা দাস 3 নম্বৰ 3 মহলীয়া ছাত্ৰী নিবাসৰ ছাত্ৰীসকলে ওলাহি প্ৰতিবাদ কৰে হাতে হাতে মম লৈ শিক্ষাৰ্থীৰ বিশাল এই সমদল সমদলত অংশগ্ৰহণ কেইবা শতাধিক শিক্ষাৰ্থী শিক্ষকৰ দোষী কঠোৰ শাস্তি দিয়াৰ দাবী তুলিছে ঘটনাৰ পুনৰাবৃত্তি যাতে নহয় চৰকাৰলৈ কঠোৰ হোৱাৰ চৰকাৰক আহ্বান কৰিছে বিদ্যুৎ যোগান নিয়মীয়াকৰণ আৰু স্মাৰ্ট মিটাৰৰ গাফিলতি বন্ধ কৰাৰ দাবীত তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ তামোলপুৰ আছু কাৰ্যালয়ৰ পৰা তামোলপুৰ মেডিকেল চকলৈকে বাহিৰ কৰা হয় বিক্ষোভ কাৰ্যসূচী হকী বিভাগৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰতিবাদকাৰীসকলৰ ৰাষ্ট্ৰীয় বেডমিণ্টন প্ৰতিযোগিতাত সোণৰ পদক আজুৰি অনাৰ পিছতে অনুশ্ৰী মহন্তই লাভ কৰিছে চৰকাৰী চাকৰি মাৰি পাব্লিক স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰী অনুশ্ৰী মহন্তই লাভ কৰিছে এন চি চি গ্ৰুপ হেড কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক পদৰ চাকৰি মহানগৰীৰ সৰু হোজাই ষ্টেডিয়ামত 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈকে 21 দিনীয়াকৈ আৰম্ভ হৈছে খেল মহাৰণ প্ৰশিক্ষণ মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা কাৰ্লোছা প্ৰশিক্ষণৰ বাবে ৰাজ্যৰ মুঠ 112জন খেলুৱৈক নিৰ্বাচন কৰা হৈছে গোসাইগড় 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গুৰুফেলাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিলে এখন শিলভৰ্তি ট্ৰাক দুৰ্ঘটনাত আহত চালক হেণ্ডিমেন আহত দুয়োকে কচুগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি দৰঙৰ খাৰুপেটীয়াত ভয়ংকৰ অগ্নিকাণ্ড এম বছৰৰ ওপৰৰ মহলাৰ বি এ এণ্টাৰপ্ৰাইজৰ জোতাৰ দোকানৰ পৰা জুই সূত্ৰপাত প্ৰায় 4 ঘণ্টাৰ অন্তত অগ্নি নিৰ্বাপক বাহিনীৰ লোকে জুই নিৰ্বাপন কৰি কেইবা লাখ টকাৰ সামগ্ৰী নষ্ট হৈছে এখন বাহৰ ভঙা দলঙে জলাকলাক খুৱাইছে কাকোপথাৰ ডিৰাকৰ 20খনকৈ গাঁৱৰ ৰাইজক বৰমেচাই গহৰাগুৰি সংযোগী ভগা দলংখনেৰে ৰাইজে বিপদসংকুল যাত্ৰা কৰিছে কাণখাৰ নাই কিন্তু চৰকাৰ প্ৰশাসনৰ বিশ্বজুৰি এম্পক্সৰ আতংক বিশ্ব স্বাস্থ্য সংস্থাই এম্পক্সৰ প্ৰাদুৰ্ভাৱৰ বাবে আন্তঃৰাষ্ট্ৰীয় জৰুৰী অৱস্থা ঘোষণা কৰিছে 2022 চনৰে পৰা এতিয়ালৈকে বিশ্বৰ 116খন দেশলৈকে এম্পক্সৰ ৰোগ বিয়পি পৰিছে এম্পক্সত আক্ৰান্ত হৈছে এতিয়ালৈকে প্ৰায় 99,000ৰো অধিক লোক আৰু 208গৰাকী লোকৰ মৃত্যু ঘটিছে যাৰ পৰিপ্ৰেক্ষিতত বিশ্ব স্বাস্থ্য সংস্থাই আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এম্পক্সৰ বাবে জনস্বাস্থ্যৰ জৰুৰী অৱস্থা ঘোষণা কৰিছে নুমলীগড়ৰ বন্যহস্ত্ৰীৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰিছে এটি কিশোৰৰ চাহবাগিচাৰ তলে তলে চুচৰি বাগৰি প্ৰাণ ৰক্ষা পৰিছে কিশোৰটিয়ে বনৰীয়া হাতীৰ আক্ৰমণত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে অৱশ্যে কিশোৰজন খাদ্যৰ সন্ধানত চাহবাগিচাত অৱস্থান গ্ৰহণ কৰিছিল বনৰীয়া হাতীৰ এটা বৃহৎ জাকে সেই সময়তে হাতীক জোকাবলৈ বাগিচাত প্ৰৱেশো কৰিছিল কেইবাটিও কিশোৰে বনৰীয়া হাতীক জোকাবলৈ গৈ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল কিশোৰটি কলকাতাৰ চিকিৎসালয়ৰ মহিলা চিকিৎসকক ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ডিমৰীয়া মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ দোষী কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ দাবীত শিক্ষাৰ্থীসকলৰ প্ৰতিবাদী সমদল ঢেকিয়াজুলিৰ মন্ত্ৰী ঊষাগৰা ব্ৰহ্মই মুকলি কৰিলে শ্বহীদ মণিৰাম কছাৰীৰ স্মৃতি জনজাতি হোষ্টেলখন ঢেকিয়াজুলি আঞ্চলিক এপছু কাৰ্যালয়ত 50 লাখ টকা ব্যয় সাপেক্ষে আটকধুনীয়াকৈ নিৰ্মাণ কৰা শ্বহীদ মণিৰাম কছাৰীৰ স্মৃতি জনজাতি হোষ্টেল বড়ো ছাত্ৰ ছাত্ৰীৰ বাবে উৎসৰ্গা কৰিছে মাজুলীৰ গড়মূৰত থকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি আছুৰ প্ৰতিবাদ শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীতে আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ বিজেপি গো বেক চৰকাৰৰ বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে মঙলদৈ গ্ৰেপ্তাৰ চাইবাৰ অপৰাধী ধৃত চাইবাৰ অপৰাধীটো মঙলদৈ গা ধোৱা চাপৰিৰ ৰমজান আলী বিভিন্নজনৰ বেংকৰ একাউণ্টৰ পৰা টকা হৰলুকি কৰি অৱশেষত জালত পৰিছে মহানগৰীৰ গড়চুকত গৰু ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে চোৰাংকৈ নি থকা অৱস্থাত 30টাকৈ গৰু জব্দ কৰা হৈছে কলকাতাৰ মহিলা চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে মৰাণ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত বিশাল প্ৰতিবাদী কাৰ্যসূচী শ্ৰদ্ধাঞ্জলি জনোৱা হয়
আঠখেলীয়া নামঘৰত আৰম্ভ হৈছে মাজোৰা নাম প্ৰসংগৰ অনুষ্ঠান। ঐতিহাসিক আঠখেলীয়া বৰ নামঘৰত ভাদ মাহ উপলক্ষে বিশেষ আয়োজন। 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ভস্মীভূত হোৱা ঐতিহাসিক চক বজাৰৰ স্থানত নিৰ্মাণ হ'ব অসমৰ ভিতৰতে প্ৰথমটো অত্যাধুনিক বাণিজ্য কেন্দ্ৰ। 44 কোটি টকা ব্যয় সাপেক্ষে 18 মাহৰ ভিতৰত নিৰ্মাণ কৰিব অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগে ভূমিপূজন কৰি ঘোষণা কৰিলে বিত্তমন্ত্ৰী অজন্তা নিয়োগে। কলকাতাৰ জঘন্য ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে ৰঙিয়াতো চিকিৎসকসকলে প্ৰতিবাদ কৰিলে। ৰঙিয়া অসামৰিক চিকিৎসালয়ৰ লগতে ৰঙিয়া আদৰ্শ চিকিৎসালয়ত চিকিৎসা কৰ্মীসকলে কলা বেজ পিন্ধি এঘণ্টা কৰ্মবিৰতি পালন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। নলবাৰীত আছো প্ৰতিবাদ। শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ আৰু মাছৰ বৃদ্ধিৰ প্ৰতিবাদত বিক্ষোভ কাৰ্যসূচী ৰূপায়। নলবাৰী জিলা ছাত্ৰ সন্থাই পি এন চি ৰোডত সাব্যস্ত কৰিলে প্ৰতিবাদ। ইয়াৰ সৈতে বিদায় ল'ম। নমস্কাৰ।